ধুমুহা আৰু বৰষুণেও বাধা দিব নোৱাৰিলে বদৰুদ্দিন আজমলক। প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টিক নেওচি ডবকাৰ চাংমাজিত আজমল। চাংমাজিৰ শ শ লোকৰ কাষত থিয় হৈ বিতৰণ কৰিলে খাদ্য সামগ্ৰী। 11 দলৰ মিত্ৰতা সন্দৰ্ভত আজমলে কৰা মন্তব্যত তীব্ৰ প্ৰতিক্ৰিয়া। হয়, প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টিক নেওচি আজি ডবকাৰ চাংমাজিত উপস্থিত হয়হি ধুবুৰীৰ সাংসদ মৌলানা বদৰুদ্দিন আজমল। চাংমাজিৰ আশ্ৰয় শিবিৰত থকা শ শ লোকক বিতৰণ কৰিলে খাদ্য সামগ্ৰী। উল্লেখযোগ্য যে এই লোকসকলক লামডিঙৰ পৰা উচ্ছেদ কৰি ডবকাৰ চাংমাজিত অস্থায়ী শিবিৰ পাতি দিছিল চৰকাৰে। তাৰ পাছৰে পৰাই ৰ'দ বৰষুণ আদিৰ মাজত যমৰ যাতনা ভুগি আহিছে এইসকল লোকে। চৰকাৰী সা সুবিধাৰ পৰা বঞ্চিত হলেও মাজে মাজে মানৱ দৰদী লোকে এইসকল লোকক সহায় কৰি আহিছে। আজি এইসকল লোকৰ অৱস্থাৰ বুজ লৈ নিজ হাতে খাদ্য সামগ্ৰী বিতৰণ কৰে আজমলে। খাদ্য সামগ্ৰী বিতৰণ কৰাৰ পাছত সাংবাদিকৰ আগত আজমলে কয় এইদৰে, বেয়া লাগি আছে। চৰকাৰক আমি বাৰ বাৰ লিখিছোঁ, বাৰ বাৰ কথা পাতিছোঁ। আমাৰ এম এল এসকলে এছেম্বলিত বাৰ বাৰ উঠাইছে, এই মানুহসকলক বিজ্ঞাপন জগাই দিব লাগে। আজি এক সপ্তাহ আগত হাইকোৰ্টৰ এটা টীম আহিছিল, তেওঁলোকে আহি বহুত বেয়া অৱস্থাত পাইছে। তিনিদিনৰ পৰা আমাৰ বিভিন্ন জেগাত কেম্প চলি আছে, মেডিকেল কেম্প চলি আছে, আপোনালোকে নিজে দেখিছে ইউটিউবৰ বা বহুত জেগাত। এইটো কাৰণে আজি খাদ্য বস্তু এক এক বেগত 26 কিলো চাউল আৰু 2 কিলো দাইল, চিনি, তাৰপিছত তেল, এইসব বস্তু আমি বাটি আছোঁ। মুখ্যমন্ত্ৰীৰ লগত কথা আমাৰ টীম গৈছে, মই যাব পৰা নাই, ৰমজান আছিল, মইতো যাব পৰা নাই, মই ৰমজানত ইয়াতে আছিলোঁ মস্তিষ্কত। আমাৰ এম এল এসকলৰ টীম এছেম্বলিত ৰমজানৰ আগত গৈছে, মিলিছে, ভেট কৰিছে, তেখেতে আশ্বাস দিয়ে, তেখেত মোৰ কোনো আশা নাই, মোৰ কোনো আশা নাই, এই চৰকাৰৰ পৰা মোৰ কোনো আশা নাই যে এই চৰকাৰে কিছু কৰিব। বাছ যদি শুনি আছোঁ এক এক কাঠা মাটি কৰি দিব, যেতিয়া দিব দিব, তেতিয়াতো আপোনাৰ ক'ব নোৱাৰা, আমি ক'ব নোৱাৰোঁ। ইপিনে 11 দলৰ মিত্ৰতা সন্দৰ্ভত আজমলে কৰা এটা মন্তব্যই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ৰাজ্যত। 11 ঠাকুৰ নে হিজৰ বুলি দল বনাই সিহঁতে কোন আছে কংগ্ৰেছ ৰিপুণ বৰা নিজেই এম এল এ নাই, আৰু বাকী 11 বনাইছে, এজন খালি অখিল গগৈ এম এল এ, তাৰ কোনো পাৰ্টীৰ অস্তিত্ব নাই। হ্যাঁ, এক গাঁৱত মানুহ যদি 10 জন 20 জন জমা হৈ যায় আৰু যদি এলান কৰি দিয়ে বোলে আজি আমি অল ইণ্ডিয়া পাৰ্টি বনাই দিছোঁ, আমি বিজেপিক হাৰাই দিম, কংগ্ৰেছ হাৰাই, এনেকুৱাই হৈ আছে। 11 কোন দল? এইটো 11 ব্যক্তি, 11 ক্লাবত নাযাওঁ, মূল্য মানুহ, মই ক্লাব কেতিয়াবা দেখা নাই। যি কৈছে বোলে ঠিক আছে হ'ব পাৰে, আমি নকওঁ, আমি কওঁ খালি বোলে এইটো ভুৱা পূৰ্বক বানানি, এটা নতুন পদ্ধতি লৈছে UDFৰ ওপৰত প্ৰেছাৰ বনাৰ কাৰণে কৰি আছে। আমাৰ কি ভয় আছে? আল্লাহৰ ওপৰত ভয় আছে। নিউজ ডেস্ক ৰিপৰ্ট, ডবকা লাইভ।